নমস্কাৰ, লোকেল অসমীয়া চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছো। আজি আমি ঘৰতে বহি আজি ৰোলৰ আয়োজন কৰিছো, সেই গতিকে চেষ্টা কৰিছো ৰোলটো বনাব কাৰণে। সদায়তো আমি ৰেষ্টুৰেণ্টতে খাওঁ, লকডাউনৰ সময়ত ঘৰতে বহি বহি কিনো খাওঁ কিনো নাখাওঁ তেনেকুৱা লাগি আছে। এগ ৰোল আজি আমি বনাম, আৰু এয়া বৰ্তমান মই গুলি আছো, মানে এইটো আপোনাৰ চিলি চচ। কি হ'ল, আজি দোকান গৈছিলোঁ, চিলি চচ বৰ্তমান তাত আমি নাপালোঁ, সেই গতিকে মই এটা বুদ্ধি দ্বাৰাই মই কৰিলোঁ যে চচ লগতে যিটো ৰেড চিলি আছে ৰেড চিলিটো মিক্স কৰি মই চিলি চচ বনাব কাৰণে ট্ৰাই কৰিছোঁ। চাওঁচোন কিনো হয়। আৰু এয়া সামগ্ৰীবিলাক আমি যোগাৰ কৰিছোঁ, এয়া ফৰচুন ৰিফাইন অইলটো আপোনাৰ, তাৰপিছত ইফালে আপোনাৰ চচ, এয়া পিঁয়াজ কাটিলোঁ, এয়া আপোনাৰ ময়দা, এয়া এগ, তেনেকৈ আমি বনাব কাৰণে চেষ্টা কৰিছোঁ। আপচোন কি হয় কি নহয় কেনেকৈ। আৰু আমাৰ লগত বৰ্তমান কেইজনমান বিশেষ ব্যক্তি আছে, আৰু আপোনালোকে যদি দেখা পাই আছে আমাৰ ভিডিঅ'টোৱে, সেই ভিডিঅ'টোৱে কেমেৰা কৰিছে আমাৰ জ্যোতি নীল। জ্যোতি নীলক আপোনালোকে ফেচবুকত পায়ে থাকে, মোৰ লগত আছে বাৰু মোৰ ভাইটি হয়। আৰু লগতে এজন বিশেষ ব্যক্তি এজনী আছে, তাৰ নামটো অকণমান দেৰিকৈ ক'ম আৰু তাইক দেখাই দিম বাৰু। যোৱাকালিও ধুনীয়াকৈ আমাক ম'ম' বনাই পাইছিলে আজি, সেই গতিকে আজি ময়ো অকণমান তাৰ লগত সহযোগিতা কৰি দিছোঁ, তাইক আইডিয়াবিলাক দি আছোঁ কেনেকৈ কি বনাব লাগে। সেই বিশেষ ব্যক্তিজন গৰাকীক আমি চিনাকি কৰাই দিম। ধুনীয়া বনাইছে, যোৱাকালি ম'ম' খাইছিলোঁ, ধুনীয়া বনাইছে বাৰু, ফটোখন দিম মই শেষত। আৰু সেই গতিকে আজিও তাই চেষ্টা কৰিছে, মই আইডিয়া দি আছোঁ বাৰু সেইকাৰণে কৰি আছে তেনেকৈ। আমি
বনোৱা হ'ল এতিয়া আমি খাব গোটেইবিলাকে বহিছোঁ হেমা দেউতা আহিছে দেউতা আহিছে মা হেমা বিশেষ ব্যক্তি এজনী আছে মই তেতিয়া পৰা পাইছিলোঁ বিশেষ ব্যক্তি তাইৰ সময়ত লগ লাগি আমি বনালোঁ আৰু সেয়াই আৰু এতিয়া আৰম্ভ কৰোঁ খোৱাত আৰু আমাৰ লগত এয়া গোটেই সদস্য আৰু এয়া আমাৰ বিশেষ সদস্যজন এইজন এজন এজন আমাৰ বিশেষ তাক বহি লৈছে এয়া বহি লৈ পূৰা একদম আৰু ৰেডি হৈ আছে চাওকচোন আমাৰ দেউতা সুধো খাইনো কেনেকুৱা পাইছে এতিয়া তুই যে খাইছা খাই কেনেকুৱা লাগিছে ভালে হৈছে দোকান পোন্ধৰ লাগিছে না দোকান হৈছে তাত তুই কি ভাল হৈছে না বেয়া হৈছে বাকী বিশেষকৈ বাৰু আমাৰ দেউতাই এইবিলাক নাখায় বস্তু আৰু আপোনাৰ আমাৰ মাক সুধো এইটো মাক কেনেকুৱা লাগিছে খাই ভাল লাগিছে দোকানত যেনেকুৱা বনায় তেনেকুৱা লাগিছে নে ভাল তেনেকুৱা হৈছে আৰু তোমাক কওঁ কেনেকুৱা লাগিছে নিজে বনাই আৰু মানে চিলি চিকেনটো কেনেকুৱা বনাইছে গমটো পাইছে সেইটো মানে মোৰ টেকনিকটো কেনেকুৱা লাগিল আৰু খাই কেনেকুৱা লাগিছে টেষ্টি হৈছে হা আৰু আমাৰ কেমেৰামেন ভালে হৈছে ভালে ভালে তোমাৰ ভইচৰ ফালৰ পৰা তোমাৰ সি বোলে তাৰ মুখখন নেদেখাই বোলে সেই গতিকে ইয়াক তাৰ ভইচৰ দ্বাৰাই ক'ব দিছোঁ কেনেকুৱা পালা তুমি খাই বঢ়িয়া বঢ়িয়া বৰ্তমান খাই আছে আৰু কেমেৰা কৰি আছে লগতে সেয়াই কওঁ শেষত ৰঙালী বিহুৰ আন্তৰিক শুভকামনা জনাইছোঁ পলমকৈ হ'লেও লগতে নৱবৰ্ষৰ ইয়াৰ পৰাও লগ জনালোঁ আৰু সেই গতিকে ঘৰতে বহি বহি লকডাউনৰ সময় সেয়াই আৰু এইবোৰে বনাই টাইমবোৰ কটাই আছোঁ আৰু তেনেকৈ মা দেউতাৰ লগত আছোঁ ঘৰতে আছোঁ ভালকৈ আছোঁ আৰু আপোনালোকৰ ঘৰতে থাকক ভালকৈ থাকক ধন্যবাদ।